কি খবৰ সকলোৰে আশা কৰো সকলো ভালে কুখলে আছে আমাৰো ভাল আৰু মোৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি পুৰা ৰাতিপুৱাৰে দি হৈ মেলি আছো আমি যাব ওলাইছো ডিব্ৰুগড়লৈ যোৱা কালি ধেমাজিত মানে বজাৰ কৰি একোৱে পছন্দ নহলে ৰিয়া অকল ফ্ৰক এটা ল'লে ৰিলায়েন্সৰ পৰা বাকী একোৱে পছন্দ নহলে সেইকাৰণে ভাবিলোঁ আজি ডিব্ৰুগড়ৰ পৰা গৈ আহোঁগৈ ডিব্ৰুগড়ত অকণমান বজাৰ কৰোগে যিহেতু বিহু পালেহিয়ে আৰু বিয়াও ওচৰ চাপিছেহি বজাৰ একো কৰাই হোৱা নাই আমাৰ তো সেইটো কাৰণে আজি ওলাইছোঁ ডিব্ৰুগড়লৈ বুলি সেই ডিব্ৰুগড়ত মই মেখেলা চাদৰ তেনেকৈ একো বজাৰ আগতে কৰিও নাই পোৱা আৰু ইমান বেছি মই ডিব্ৰুগড় মানে মেখেলা চাদৰ দোকানৰ বিষয়ে ইমান নাজানো ক'ত ভাল পায় নাপায় তো সেয়াই এতিয়া ওলাইছোঁ চাওঁগৈ বাৰু কি হয় ওলাইছোঁ ইফালে দিৱস ৰেডি হৈ গ'ল হাই কৈ দিয়া হাই দিৱসৰ একো বজাৰ কৰা নাই ই কালি নগ'লেই ওলায় আমাৰ লগত আৰু মই পালে লৈ আহিম বুলি ভাবিছিলোঁ কিন্তু নাপালোৱে একো ইয়াত ভাল সেইটো কাৰণে নল'লোঁ আৰু সেয়াই আজি সেইকাৰণে গোটেইকেইটাই ওলাইছোঁ আমি মিষ্টাৰো যাব আমি চবেই মিলি আজি বিহুৰ বজাৰ বিয়াৰ বজাৰ কৰোঁগৈ তো সেয়াই ব্লগটো আৰম্ভ কৰিছোঁ আশা কৰিছোঁ চাই যাব শেষলৈকে আৰু কেনেকুৱা লাগিলে শেষত চাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব তো সেয়াই আৰু এতিয়া ওলাইছোঁ চাই যাব শেষলৈকে ৰেডি হৈ গ'ল এইটো ফ্ৰকটো ইয়াৰ কালি ৰিলায়েন্সৰ পৰা লোৱা ফ্ৰকটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আজি কি পায় আৰু এতিয়া প্ৰথমতে পেট পূজা কৰি লওঁ এইখন ভোগ জৰা হোটেল নে ৰেষ্টুৰেণ্ট নে কি জানো ইয়াতে ৰিয়া আৰু দিৱসৰ কাৰণে লোৱা হৈ গ'ল যদিও আৰু ৱেষ্ট ছাইডত ল'লোঁ মিষ্টাৰৰ কাৰণে তাতেই ল'লোঁ এইবাৰ আমি আহিলোঁ চিল্কালয়লৈ ওচৰতে আছিলে সেইকাৰণে ভাবিলোঁ ইয়াতে সোমাওঁ কাৰণ মই ডিব্ৰুগড়ত তেনেকৈ বিশেষ একো কোনখনত ভাল পায় ইমান নাজানো সেইকাৰণে এইখন ওচৰতে আছিলে যদিও কাষতে সেইকাৰণে ভাবিলোঁ ইয়াতে সোমাওঁ বহুত ধুনীয়া ধুনীয়া মেখেলা চাদৰ আছে ইয়াতো তাকে চাইছোঁ এতিয়া ইয়াৰ পৰা এযোৰ ল'ব লাগিব এতিয়া চাই লওঁ আপোনালোকেও চাওক ইমান ধুনীয়া ধুনীয়া মেখেলা চাদৰ আছে এনেকুৱা লাগিছে যে গোটেইখিনি লৈ যাম নেকি ঘৰলৈ তাকে এতিয়া চাই আছোঁ নিজৰ কাৰণে এযোৰ Thank you.
বজাৰ সজাৰ কৰা হৈ গ'ল আমাৰ ময়ো মেখেলা চাদৰ এযোৰ ল'লোঁ আৰু এতিয়া আমি পাইছোঁ ইয়াৰ বগীবিল পোৱা আগে আগে এইডোখৰ কি বুলি কয় জানো জেগাডোখৰ ইয়াতে এনেকৈ বহুত লোকেল পাচলি ওলায় তাৰ পৰাই কিবা কিবি অলপ ঘৰলৈ শাক পাচলি লৈ লওঁ বুলি নামিছোঁ আৰু এতিয়া লৈ লওঁ ঘৰত গৈ পেলাই আপোনালোকক দেখুৱাম কি কি বজাৰ কৰিলোঁ যোৱাকালি ভিডিঅ' কৰা নহ'লে আহি পেলাই ইমানেই ভাগৰ লাগিলে সেইকাৰণে ভাবিলোঁ আজি দেখুৱাই দিওঁ যোৱাকালি কি কিনো বজাৰ কৰিলোঁ এই জিন্সটো আৰু এই ব্লু টপটো ৰিয়াই ল'লে তাই এই দুটা ল'লে তাৰপিছত এই ব্লেক টি শ্বাৰ্ট আৰু হোৱাইট কালাৰৰ এটা ডিভৰ্চৰ কাৰণে ল'লোঁ এই দুটা সি আৰু লগতে পেণ্টটো লৈছে আৰু এইযোৰ হৈছে মোৰ মেখেলা চাদৰযোৰ এইযোৰ ল'লোঁ মই কেনেকুৱা লাগিছে আপোনালোকে জনাব মই ভালদৰে দেখুৱাই দিছোঁ বাৰু মেলি পেলাই বহুত ধুনীয়া হয় কাপোৰযোৰ বিৰাট কমফৰ্টেবল মই আচলতে অকল সেইকাৰণে ল'লোঁ কাপোৰযোৰ বিৰাটেই কমফৰ্টেবল গৰমত পিন্ধি ভাল লাগিব সেইকাৰণে ভাবিলোঁ এইযোৰকে লওঁ আৰু ৰিয়াই খুব পচন্দ কৰিছে এই কাপোৰযোৰ সেইকাৰণে ভাবিলোঁ এইযোৰকে লওঁ আৰু এইযোৰেই ল'লোঁ বাকী আপোনালোকৰ কেনেকুৱা লাগিছে জনাব নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই বাই